চুকাফা অহা বাটত কয়লা মাফিয়াৰ দপদপনি, 500 এস্কেভেটৰেৰে চলিছে কয়লা খনন। দণ্ডাধীশৰ কথাও নামানে কয়লা মাফিয়াই, মাৰ্ঘেৰিটাত অস্তিত্বহীন প্ৰশাসন। ৰাজ্যত এতিয়া অস্তিত্বহীন হৈ পৰিছে আৰক্ষী প্ৰশাসন। কাজিৰঙাত যদি চলিছে কাঠ মাফিয়াৰ দপদপনি, মাৰ্ঘেৰিটাৰ কয়লা খনিত চলিছে কয়লা মাফিয়াৰ ৰাজত্ব। শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ পত্ৰই উদঙাইছে কয়লাৰ অবৈধ কাৰবাৰৰ আচল কাহিনী। মঙলবাৰে পুৱাই সামাজিক মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি অখিল গগৈ। বিধায়কগৰাকীয়ে এই পত্ৰৰ জৰিয়তে উদঙাইছে মাৰ্ঘেৰিটাত চলি থকা অবৈধ কয়লা খননৰ বিস্ফোৰক কাহিনী। পত্ৰত অখিল গগৈয়ে লিখিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া, মাৰ্ঘেৰিটা মহকুমা দণ্ডাধীশৰ এই নিৰ্দেশনা পত্ৰতেই কোৱা হৈছে যে এস্কেভেটৰ, ডাম্পাৰ আৰু জে চি বিৰ দ্বাৰা দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ এই এলেকাবোৰত আৰু বিশেষভাৱে স্বৰ্গদেউ চুকাফা হোমাৰ পীঠত প্ৰৱেশ কৰা পাটকাই পাহাৰৰ বক্ষবিদাৰী এই অবৈধ কয়লা খনন চলি আছে। আমাৰ হাতত থকা তথ্য অনুসৰি এই এলেকাত কমেও 500 এস্কেভেটৰ, ফকলেণ্ড, জে চি বিয়ে অবৈধ কয়লা খনন কৰি আছে। এতিয়া মাৰ্ঘেৰিটা মহকুমা দণ্ডাধীশৰ এই নিৰ্দেশনা পত্ৰখনে মাৰ্ঘেৰিটা অঞ্চলত চলি থকা ভয়াৱহ কয়লা খননৰ মজুতকৰণৰ আৰু কয়লা পৰিবহণৰ দিশবোৰ মুকলি কৰি দিলে। ইতিমধ্যে এখন কয়লাৰ গাড়ীয়ে যোৱা 3 ডিচেম্বৰত বৰগোলাই অঞ্চলৰ মন বাহাদুৰ প্ৰধান নামৰ এজন লোকক হত্যা কৰিলে। তাৰ পাছতো কয়লাৰ গাড়ীয়ে মাৰ্ঘেৰিটা থানাৰ অন্তৰ্গত এলেকাৰ বিদ্যুৎ খুঁটাত খুন্দা মাৰি ভাঙি পেলালে, মানুহ তাত বিদ্যুৎপৃষ্টও হ'ল। এই দুয়োটা ঘটনাৰ ওপৰত সংশ্লিষ্ট লোকসকলে গোচৰ দিলে, কিন্তু সেই গোচৰসমূহো মাৰ্ঘেৰিটা থানাই পঞ্জীয়ন কৰা নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি জানো যে বিজেপি চৰকাৰৰ কিছুমান নেতাৰ আটাইতকৈ ডাঙৰ অবৈধ উপাৰ্জনে হ'ল অসমত অবৈধ কয়লা খনন আৰু অসমৰ মাজেৰে বহিৰাজ্যৰ অবৈধ কয়লা সৰবৰাহ। আপোনাৰ দিনত আপুনি সৰু সৰু দুৰ্নীতি কৰাৰ বাবে দৈনিক চৰকাৰী কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰি আছে, আপুনি স্বচ্ছ প্ৰশাসনৰ ঘোষণা কৰি আছে, কিন্তু মই দৃঢ়তাৰে ক'ব পাৰোঁ যে আপোনাৰ দিনতে কয়লাৰ আটাইতকৈ ভয়ংকৰ আৰু নিৰ্লজ্জ লুণ্ঠন চলিছে। সকলো তথ্য পাতি আমাৰ ওচৰত আছে, আপোনাক এই সম্পৰ্কে কেইবাবাৰো জনাইছোঁ, অচিৰে আপুনি ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব বুলি আশা কৰি এই ফেচবুক পষ্টৰ জৰিয়তে অৱগত কৰিলোঁ। কেৱল সেয়াই নহয়, এই পত্ৰৰ লগত অখিল গগৈ সংলগ্ন কৰি দিছে মাৰ্ঘেৰিটাৰ দণ্ডাধীশে 144 ধাৰা বলবৎ কৰি দিয়া নিৰ্দেশৰ প্ৰতিলিপি। বিগত 7 ডিচেম্বৰৰ এই নিৰ্দেশত দণ্ডাধীশে স্পষ্ট ভাষাৰে উল্লেখ কৰিছে যে লেখাপানী, তিৰাপ আৰু টিপং সংৰক্ষিত বনাঞ্চলত অবাধ গতিত গছ গছনি ধ্বংস কৰি থকা হৈছে, লগতে চলি আছে অবৈধ খনন। সেইবাবে মাৰ্ঘেৰিটাৰ দণ্ডাধীশে লেখাপানী, তিৰাপ আৰু টিপং বনাঞ্চলত অকৰ্তৃত্বশীল লোকৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ লগতে উক্ত অঞ্চলত গছ কটা, খনন চলোৱা সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। বিগত 7 ডিচেম্বৰৰ পৰাই তাত বলবৎ কৰা হৈছে 144 ধাৰা, কিন্তু তাৰ পাছতো চলি আছে কয়লা খনন। বিধায়ক অখিল গগৈৰ বিস্ফোৰক অভিযোগ, 500 জে চি বি এস্কেভেটৰেৰে চলিছে কয়লা খনন, বিজেপি নেতাৰ উপাৰ্জনৰ উৎস কয়লা খনন, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমোলত চলিছে ভয়ংকৰ লুণ্ঠন। শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ এই অভিযোগ মুখ্যমন্ত্ৰীয়ে কিদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।